এই মুহূৰ্তত মই আছোঁ কাজিৰঙা নেশ্যনেল পাৰ্ক হাইস্কুলৰ দুৱাৰ মুখত আছোঁ আৰু সমগ্ৰ ৰাজ্যত মাত্ৰ 48 ঘণ্টাৰ ভিতৰত 3টাকৈ ছাত্ৰৰ উশৃংখলতাৰ ভয়ংকৰ ছবি দেখা গৈছে। দৰং, তাৰপিছত যোৰহাট, তাৰপিছত লখিমপুৰত ছাত্ৰই আচলতে কেনেদৰে উশৃংখলতাৰ চৰম উশৃংখলতাৰ ছবি দেখা গৈছে দেখুৱাইছোঁ কাজিৰঙা নেশ্যনেল পাৰ্ক হাইস্কুলত। প্ৰথমটো পদক্ষেপ অসমৰ ভিতৰত দেখুৱাইছোঁ। ইতিমধ্যে কামৰূপ জিলা প্ৰশাসনে নিৰ্দেশ জাৰি কৰিছে, ছাত্ৰ ছাত্ৰীসকলে নিজৰ বেগৰ ভিতৰত কোনো ধৰণৰ নিচাজাতীয় বস্তু, গুটখা আদিকে ধৰি বিভিন্ন নিচাজাতীয় বস্তু নিব নোৱাৰিব। কিন্তু গোলাঘাট জিলাত কোনো ধৰণৰ নিৰ্দেশ প্ৰদান কৰা নাই যদিও কাজিৰঙা নেশ্যনেল পাৰ্ক হাইস্কুল কৰ্তৃপক্ষই নিজাভাৱে পদক্ষেপ গ্ৰহণ কৰিছে। ছাত্ৰ ছাত্ৰীসকলক দেখুৱাইছোঁ নিজৰ গেটৰ সন্মুখত, যিহেতু বিদ্যালয় আৰম্ভ হ'ব, গেটৰ সন্মুখত দেখুৱাইছোঁ, প্ৰৱেশ দুৱাৰৰ সন্মুখতে তন্ন তন্নকৈ পৰীক্ষা কৰিছে আচলতে বেগত কিবা আছে নেকি তেনে নিচাজাতীয় দ্ৰব্য বা চোকা অস্ত্ৰ। এয়া দেখুৱাইছোঁ প্ৰতিটো বেগ তন্ন তন্নকৈ পৰীক্ষা কৰিছে। আৰু মহিলা যিসকল শিক্ষয়িত্ৰীসকলে ছাত্ৰীৰ বেগসমূহ পৰীক্ষা কৰিছে, কাৰণ বেগৰ ভিতৰত দেখা গৈছে মাত্ৰ 48 ঘণ্টাৰ ভিতৰত দৰঙত এজন ছাত্ৰ নিহত হ'ব লগা হৈছে দশম শ্ৰেণীৰ ছাত্ৰ প্ৰহাৰত, নৱম শ্ৰেণীৰ ছাত্ৰ নিহত হৈছে, যোৰহাটত এজন ছাত্ৰ আহত হৈছে চুৰিকাঘাতত, আৰু লখিমপুৰত দেখা গৈছে চোকা অস্ত্ৰ বেগৰ ভিতৰত লুকুৱাই আনে, আৰু যাৰ বাবে চোকা অস্ত্ৰ যাতে বেগৰ ভিতৰত লুকুৱাই নিব নোৱাৰে বা গুটখাজাতীয় বস্তু নিব নোৱাৰে তাৰে এয়া দেখুৱাইছে পদক্ষেপ গ্ৰহণ কৰিছে কাজিৰঙা নেশ্যনেল পাৰ্ক হাইস্কুলৰ শিক্ষক শিক্ষয়িত্ৰীসকলে। দেখুৱাইছোঁ তেওঁলোকে ইতিমধ্যে প্ৰতিটো বেগ তন্ন তন্নকৈ পৰীক্ষা কৰিছে যাতে বেগত কোনো ধৰণৰ গুটখাজাতীয় সামগ্ৰী, অন্যান্য চোকা অস্ত্ৰ যাতে নিব নোৱাৰে। প্ৰধান শিক্ষকে নিজেই ব্যৱস্থা গ্ৰহণ কৰিছে আৰু শিক্ষয়িত্ৰীয়ে যিসকল ছাত্ৰীসকলৰ বেগ পৰীক্ষা কৰিছে দেখুৱাইছোঁ, এয়া তেওঁলোকৰ বেগসমূহ তন্ন তন্নকৈ পৰীক্ষা কৰিছে। আনকি জ্যামিতি বক্সতো এয়া দেখুৱাইছোঁ, জ্যামিতি বক্সতো কিবা বস্তু আছে নেকি তেনে আপত্তিজনক বস্তু আছে নেকি এয়া প্ৰৱেশ তেওঁলোকে চাইছে। এয়া নিউজ লাইভৰ দৰ্শকক আমি দেখুৱাইছোঁ প্ৰতিটো বেগ তন্ন তন্নকৈ। প্ৰধান শিক্ষকৰ সৈতে আমি কথা পাতি কি পাইছে আপুনি? এইটো কাগজতো অলপমান পাইছোঁ আৰু এইবিলাক স্কুলত লেতেৰা কৰিব কাগজতো বেগত আমি দেখুৱাইছোঁ তেওঁলোকৰ এয়া দেখুৱাইছোঁ পকেটতো পৰীক্ষা কৰিছে, আনকি পকেটত তন্ন তন্নকৈ সাৰি যাবলৈ দিয়া নাই, পানী নহৰকা ব্যৱস্থা যাতে কোনো ধৰণৰ আপত্তিজনক বস্তু, নিচাজাতীয় বস্তু এই বিদ্যালয়খনৰ ভিতৰত চোকাজাতীয় বস্তু অস্ত্ৰ শস্ত্ৰ নিব নোৱাৰে তাৰেই পদক্ষেপ গ্ৰহণ কৰিছে। প্ৰধান শিক্ষকৰ সৈতে আমি কথা পাতিম যিহেতু এইখন বিদ্যালয়ে প্ৰথমটো পদক্ষেপ গ্ৰহণ কৰিছে যাতে ছাত্ৰ ছাত্ৰীসকল শৃংখলাবদ্ধভাৱে নিজৰ বিদ্যালয়ত প্ৰৱেশ কৰে আৰু তেওঁলোকে যাতে কোনো ধৰণৰ চোকা বস্তু অস্ত্ৰ নিব নোৱাৰে প্ৰথমটো পদক্ষেপ গ্ৰহণ কৰিছে। 48 ঘণ্টাৰ ভিতৰত ৰাজ্যত 3টাকৈ ঘটনা সংঘটিত হৈছে। হয়, দেশৰ পৰিস্থিতি এতিয়া বহুত জটিল, বিদ্যালয়সমূহত বিভিন্ন ধৰণৰ অপ্ৰীতিকৰ ঘটনা ঘটিছে, ছাত্ৰ ছাত্ৰৰ মাজত থকা কাজিয়াৰ কাৰণে ছাত্ৰ নিহত হ'বলগীয়া হৈছে। এনে পৰিস্থিতিত আমাৰ বিদ্যালয়তো যাতে তেনেকুৱা কোনো ধৰণৰ পৰিস্থিতি নঘটে তাৰ কাৰণে আমি প্ৰিকশ্যন হিচাপে আগতীয়াকৈ আমি এইখিনি কৰিছোঁ যাতে কোনো ছাত্ৰ ছাত্ৰীয়ে চোকা অস্ত্ৰ বিদ্যালয়লৈ আনিব নোৱাৰে। অৱশ্যে তেনে ঘটনা আমাৰ বিদ্যালয়ত নাই ঘটা। ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই গুটখা তালাবৰ কিন্তু প্ৰৱণতা আমাৰ স্কুলতো আছে, পাইছে ইতিমধ্যে আজি, আৰু কিছুমান ছাত্ৰ ছাত্ৰীৰ বেগত আমিও পাইছোঁ। এই প্ৰৱণতাটো কম কৰিবৰ কাৰণে আমি যথেষ্ট পদক্ষেপ লৈছোঁ যদিও আমি এতিয়ালৈকে ছাকচেছ হ'ব পৰা নাই, কিন্তু আমি ভাবোঁ অনতিপলমে এই বিদ্যালয়ৰ কেম্পাছৰ ভিতৰত অন্তত গুটখা তালাব আদি প্ৰৱেশ কৰিব নোৱাৰাকৈ আমি ব্যৱস্থা ল'ম। আপোনালোকৰ যি পদক্ষেপ, সেই পদক্ষেপে নিশ্চিতভাৱে সজাগতাৰ সৃষ্টি কৰিব ছাত্ৰ ছাত্ৰীসকলে যাতে তেওঁলোকে নিনিব ভয়ত ভিতৰলৈ, কাৰণ তন্ন তন্নকৈ বেগসমূহ পৰীক্ষা কৰা হৈছে, ব্যৱস্থা লৈছে চৰকাৰে। 3টাকৈ ঘটনা সংঘটিত হৈছে সমগ্ৰ অসমত। হয়, আমি বাতৰি কাকত বা হেৰি যোগে আমি গম পাইছোঁ যে এতিয়ালৈকে 3খন ঘটনা ঘটিছে, তাৰ কাৰণে আমি আগতীয়াকৈ সতৰ্ক হৈছোঁ। আৰু আমাৰ বিদ্যালয়বিলাকত আচলতে 100 মিটাৰ দূৰলৈকে কোনো ধপাজাতীয় সামগ্ৰী বিক্ৰী বা হেৰি কৰি সেৱন কৰিব নোৱাৰে, তাৰ কাৰণে আমি আগৰ পৰাই ব্যৱস্থা লৈছোঁ এই ঘটনা হোৱাৰ আগৰ পৰাই। কিন্তু এতিয়া এই ঘটনা হোৱাৰ পিছৰ পৰা আমি অলপ বেছিকৈ চেক কৰিব লৈছোঁ, আৰম্ভিক পদক্ষেপ লৈছে যাতে কোনো ধৰণৰ নিচাজাতীয় বস্তু, দ্ৰব্য বা চোকা অস্ত্ৰ এই বিদ্যালয়খনলৈ নিব নোৱাৰে তাৰে প্ৰথমটো পদক্ষেপ কাজিৰঙা নেশ্যনেল পাৰ্ক হাইস্কুলত গ্ৰহণ কৰিছে। যিহেতু ৰাজ্যত 3টাকৈ ঘটনা সংঘটিত হৈছে, ছাত্ৰৰ উশৃংখলতাৰ চৰম পৰিণতি দেখা গৈছে আৰু কাজিৰঙা নেশ্যনেল পাৰ্ক হাইস্কুলে এনে ঘটনা যাতে সংঘটিত নহয় তাৰ পদক্ষেপ গ্ৰহণ কৰিছে আজি পুৱাৰে পৰা।